পুন প্রথমে আপনাদের মই মোৰ এই চ্যানেলটোলে স্বাগত জানাইছো। মই আছো ঘিলামৰা সংকল্প একাডেমি কলেজৰ ফ্রন্টত। কলেজখনৰ বিষয়ে অলপ আমি জানিব চেষ্টা কৰিম আৰু মোৰ ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ সকলোকে চাই থাকিব। আৰু সংকল্প একাডেমি অপজিট সাইডে কে কে টিউশ্যন সেন্টাৰ আছে, তাৰ ফ্রন্টত এখন সংকল্প একাডেমি কলেজখন আছে। ঘিলামৰা টাউনৰ পৰা এনচিৰ ওচৰত 1 কিলোমিটাৰ ডিষ্টেন্সত আপোনালোকে ইয়াত এডমিশ্যন ল'ব পাৰে। চ' বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আৰু ৰ'দটো ইমান চোকা পৰিছে, গৰমত থাকিব পৰা নাই। আপোনালোকে দেখা পাইছে এয়া কলেজৰ ষ্টাফৰ ৰুম হয়, এইটো নতুনকৈ আৰম্ভ কৰিছে এতিয়া। সংকল্প একাডেমীত এতিয়া নৱগতৰ আদৰণি সভা চলি আছে। মোৰ লগত আছে পৰিচালক সঞ্চালক নিতুল দাস আৰু তাৰ ওপৰত কেইটামান কব দুআষাৰমান। নতুনকৈ আৰম্ভ কৰিছোঁ আৰু খুব যিমানখিনি আৰম্ভ আমি ছাত্ৰ ছাত্ৰীক বুজাই দিব চেষ্টা কৰিছোঁ। এইটো আমি যিটো ৰুমত আছোঁ বৰ্তমান, এইটো হ'ল আমাৰ উচ্চতৰ মাধ্যমিক বিজ্ঞান শাখাৰ প্ৰথম বৰ্ষৰ আমাৰ এইটো ক্লাছৰুম। 16 তাৰিখৰ পৰা 30 তাৰিখলৈ কলেজ বন্ধ দিয়া হৈছে, 1 তাৰিখৰ পৰা ক্লাছ আৰম্ভ হ'ব। বিজ্ঞান শাখাৰ লেবৰেটৰী ৰুম হয় এইটো, এইবিলাক চব বিজ্ঞান শাখাৰ লেবৰেটৰী মেটেৰিয়েলবোৰ লেবৰেটৰী। সংকল্প একাডেমীৰ উচ্চতৰ মাধ্যমিক বিজ্ঞান আৰু কলা শাখাৰ প্ৰথম বৰ্ষৰ নামভৰ্তিৰ বাবে যোগাযোগ কৰিব পাৰে। ডেছক্ৰিপশ্যনত কণ্টেক্ট নাম্বাৰ দিয়া আছে। 16 to 30 জুলাই কলেজ বন্ধ আছে, 1 আগষ্টৰ পৰা কলেজ আৰম্ভ হ'ব। নিহাৰিকা ফুকন, নিহাৰিকা ফুকনে আমাৰ চিনাকি কৰি দিয়া হৈছে আমাৰ বন্ধুৰ পৰা অসম দেশৰ দৰে দেখাও ইমান ৰখাল মাটি।
গাইজ মই সংকল্প একাডেমী কলেজৰ লক্ষী শৰ্মা ছাৰৰ কেবিনত আছোঁ। তেখেতৰ পৰা আমি কলেজৰ বিষয়ে অলপ জানিব চেষ্টা কৰিম। একাডেমীৰ অধ্যক্ষ আৰু এই সংকল্প একাডেমীখন আমি এই 2022 চনত অনুষ্ঠিত কৰিছোঁ। আমাৰ এই ঘিলামৰা অঞ্চলৰ এখন উল্লেখযোগ্য একাডেমী ৰূপে গঢ়ি তোলাৰ অৰ্থে আমাৰ এই বিদ্যালয়ৰ শুভ উদ্বোধন হয় 19 জুনত আৰু ক্লাছ বিদ্যালয়ৰ ক্লাছ আৰম্ভ হয় 23 জুনৰ পৰা। আমাৰ বিদ্যালয়ত ছায়েন্স আৰু আৰ্টছ এই দুয়োটা ষ্ট্ৰীমেই পঢ়োৱা হয়। ছাত্ৰ ছাত্ৰী প্ৰথম বছৰৰ বাবে আমি 36 জন ছাত্ৰ ছাত্ৰী পাবলৈ সমৰ্থ হৈছোঁ। কেইজ আমি অন্য একাডেমীৰ তুলনাত তেনে কম পৰিমাণে সংগ্ৰহ কৰিছোঁ। এডমিনিষ্ট্ৰেশ্যন ফিজ হিচাপে আমি 7,500 ছাত্ৰ ছাত্ৰীৰ পৰা সংগ্ৰহ কৰিছোঁ আৰু অন্য বিদ্যালয়ৰ তুলনাত এই ফিজ তেনেই নগণ্য। আমাৰ চহৰ অঞ্চলৰ দুখীয়া ছাত্ৰ ছাত্ৰীসকলে পঢ়িব পৰাকৈ আমি এই ফিজ নিৰ্ধাৰণ কৰিছোঁ। মই আশা কৰিছোঁ আমাৰ বিদ্যালয়ে ৰাইজৰ সহায় লাভ কৰিব আৰু আমি আমাৰ লক্ষ্যত উপনীত হৈ এই অঞ্চলৰ এখন উল্লেখযোগ্য অগ্ৰগণী বিদ্যালয় ৰূপে প্ৰতিষ্ঠা কৰিবলৈ সমৰ্থ হ'ম। একাডেমী প্ৰিন্সিপাল ছাৰলৈ আমি ধন্যবাদ জনালোঁ। মই আছোঁ এফালে সংকল্প একাডেমী বিল্ডিঙৰ তলত, এফালে আমাৰ অৰ্ণাৰ আছে সংকল্প একাডেমী বিল্ডিঙৰ অৰ্ণাৰ নিত্যা ফুকন দা, তাৰপৰা এফালে নিতা দা বৌ হয়। আজি এই চেনেলটোৰ যোগেদি সংকল্প একাডেমীৰ বিষয়ে ক'বলৈ পাই মই নথৈ সুখী হৈছোঁ। এই একাডেমীখন মই সদায় দীৰ্ঘজীৱী হোৱাটোৱে বিচাৰিছোঁ। বিদ্যালয়খনৰ যিমানখিনি ল'ৰা ছোৱালী আহিছে মই দেখি ইমানেই নথৈ সুখী হৈছোঁ যে তেওঁলোক বহুত টেলেণ্ট হয়, প্ৰতিটো ক্ষেত্ৰতে তেওঁলোকে আগবঢ়া আৰু মেধাৱী ছাত্ৰ ছাত্ৰীসকলো মই আশা কৰোঁ আৰু যেন অগ্ৰগতি হওক, পোহৰ হওক, দীৰ্ঘজীৱী হওক। বিদ্যালয় সংকল্প একাডেমী যেন সদায় দীৰ্ঘজীৱী হওক, ভাল ৰিজাল্ট হৈ যেন আমাৰ ঠাইখনৰ ঘিলামৰা ৰাজ্যখনৰ সকলোৱে জিলিকি উঠক তেওঁলোকৰ আমাৰ এই বিদ্যালয়খনৰ যোগেদি, মই সেইটোৱে আশা কৰিছোঁ। জয়টো সংকল্প একাডেমী। নমস্কাৰ। আৰু মোৰ ভিডিঅ' লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব। থেংক ইউ।